132 সংখ্যক দুৰান কাপৰ ট্ৰফি উন্মোচন কৰা হয়। বৰুৱা সাংস্কৃতিক প্ৰকল্পত এই অনুষ্ঠান আয়োজন কৰা হয়। অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা কাৰ্লোছা, অংশগ্ৰহণ কৰে AIFFৰ সভাপতি কল্যাণ চৌবে আৰু BTCৰ CEM প্ৰমোদ বৰুৱে অংশগ্ৰহণ কৰে এই অনুষ্ঠানত। কোকৰাঝাৰত অনুষ্ঠিত হ'ব দুৰান কাপ ফুটবল আৰু টুৰ্ণামেণ্টৰ 9খন মেচ অনুষ্ঠিত হ'ব কোকৰাঝাৰত। এখন কোৱাৰ্টাৰ ফাইনেল মেচো অনুষ্ঠিত হ'ব কোকৰাঝাৰতে। 3 আগষ্টত কলকাতাত আৰম্ভ হ'ব দুৰান কাপৰ মেচ আৰু 5 আগষ্টত কোকৰাঝাৰত অনুষ্ঠিত হ'ব খেল। আজি দুৰান কাপ আমাৰ ইয়াৰ ট্ৰফিটোৰ প্ৰগ্ৰাম আজি হৈছে। অহা 5 তাৰিখৰ পৰা 132 132 দুৰান কাপ যিটো টুৰ্ণামেণ্ট সেইটো কোকৰাঝাৰত হ'ব আৰু ইয়াৰ কাৰণে প্ৰিপাৰেশ্যন চলি আছে। আৰু তেখেতসকলৰ এটা নিয়ম আছে যে যিটো টুৰ্ণামেণ্ট হয় ইয়াৰ আগতে ট্ৰফি টুৰ হয় আৰু সেই ট্ৰফি টুৰটো আজি কোকৰাঝাৰলৈ আহিছে। আৰু এই প্ৰগ্ৰামত আমাৰ মন্ত্ৰী ইউজি ব্ৰহ্ম ডাঙৰীয়া, আমাৰ মন্ত্ৰী নন্দিতা কাৰ্লোছা আৰু আমাৰ আৰ্মীৰ পৰা বহুতখিনি বিষয়া আৰু ইণ্ডিয়ান ফুটবল এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্ট কল্যাণ চৌবে ডাঙৰীয়া অংশগ্ৰহণ কৰিছে। আমি আশা কৰিছোঁ যে এই দুৰান কাপটোৱে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ লগতে বড়োলেণ্ডটোও আমাৰ ভাৰতৰ যিটো ক্ৰীড়াৰ এটা মেপ ইয়াত আমাৰ অঞ্চলটোও আজি ইয়াৰ পৰা লিপিবদ্ধ হ'ব। আৰু हम एक अच्छे समय से गुजर रहे हैं जहाँ की देश के प्रधानमंत्री मोदी जी खेल को इतना उत्साह देते हैं। हर कोई खिलाड़ी जब भी कोई अंतर्राष्ट्रीय खेल में जाते हैं या तो मोदी जी ट्वीट करते हैं, खिलाड़ी जब जीत के देश वापस आते हैं मोदी जी उनको घर पे बुलाते हैं खाने के। इस स्थिति में जब मैं समझता हूँ आसाम की सरकार और साथ में बोडोलैंड टेरिटोरी भी इस जो खेल को प्रोत्साहन देने में एक साथ हो गया, मैं समझता हूँ कि डुरान कप 132वां डुरान कप जो पिछले 131 साल से चला वो कोकराझार में जो होने जा रहा है कोकराझार और बोरोलैंड के लिए एक ऐतिहासिक समय है।